আপুনি বাৰু কেনেকুৱা ধৰণৰ মা? আজি যদি আপুনি মোৰ নিজৰ মা হ'ল হয় এই সহায় কথা ক'লেহেঁতেন নে? নহয়, সকলোৱে যে তোক ঠগ বুলি ভাবে, চোৰ বুলি ভাবে, তইনো কিয় সেইবোৰৰ মাজত সোমাও? হেৰা, তোমাৰ মাৰ গাত কিবা লম্বিছে নেকি বাৰু? দাদা কি কথা কৈছে? সেইটো বহুত কাৰা ফৰমানি। এতিয়া আপুনি যদি আমাৰ আমি জান হয় আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।